পোনপ্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ। গছত কপৌফুল ফুলিছে, কুলিয়ে বিনাইছে, গতিকে বসন্তৰ আগমন ঘটিল। বিহু আহি পালেহি চাওঁতে চাওঁতে। অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা, লগতে ৰঙালী বিহুৰ শুভেচ্ছা সকলোৱে জনায়। কিছুমানে ইংৰাজীত জনায়, কিছুমানে অসমীয়াত জনায়। কিন্তু অসমীয়া নৱবৰ্ষ যিহেতু, গতিকে অসমীয়াত শুভেচ্ছা জনাবলৈ সকলোৰে মন যায়। গতিকে তেনেকুৱা এটি ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। তোমালৈ অসমীয়া নৱবৰ্ষৰ লগতে বহাগ বিহুৰ আন্তৰিক শুভকামনা জনালোঁ। নতুন বছৰে তোমাৰ জীৱনলৈ কঢ়িয়াই লৈ আহক সুখ আৰু আনন্দৰ বতৰা। চাৰিওফালে বিয়পি পৰক আনন্দৰ বন্যা। ৰঙৰ উৎসৱ ৰঙালীয়ে ৰঙীন কৰি তোলে যেন তোমাৰ প্ৰতিটো পল। জীৱনৰ দুখ নামৰ পাতবোৰ সৰি সুখে কুঁহিপাত মেলি পূৰ্ণতা লাভ কৰক। সুখ, সমৃদ্ধি, আনন্দ আৰু সুস্বাস্থ্যৰে অনাগত দিনবোৰ জীপাল আৰু মধুৰ হৈ পৰে যেন। শেষত আকৌ এবাৰ তোমালৈ লগতে তোমাৰ পৰিয়ালৰ সমূহ সদস্যলৈ ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ বহুত শুভকামনা জনালোঁ। লগতে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক সকলোকে ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ আগতীয়াকৈ শুভকামনা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।